বন্ধু বান্ধৱীসকল, অসমৰ জনপ্ৰিয় অভিনেতা নয়নিলিমৰ সেই বন্ধু ছবিখনৰ আন এজন অভিনেতা হৈছে বিবেক বৰা। বন্ধু বান্ধৱীসকল, অভিনেতা বিবেক বৰাৰ এটি বিশেষ ভিডিঅ' সামাজিক মাধ্যমক ব্যাপকৰূপে চৰ্চা লাভ কৰিছে। হয় বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেতা বিবেক বৰাৰ আজিৰ দিনটোত আছিল ৰিং চেৰিমনি। বন্ধু বান্ধৱীসকল, হয়তো খুব কম দিনতেই জনপ্ৰিয় অভিনেতাজন বিবাহ পাশত আবদ্ধ হ'ব। বৰ্তমান সময়ত জনপ্ৰিয় অভিনেতাজনৰ সেই ৰিং চেৰিমনিৰ কিছু বিশেষ ভাল লগা দৃশ্য চাওঁ আহকচোন।